তোমাৰ পৰা মোলৈ, তোমাৰ পৰা মোলৈ উভতি আহিবলৈ মোৰ বহু পৰ লাগে, তোমাৰ পৰা মোলৈ উভতি আহিবলৈ মোৰ বহু পৰ লাগে। হনিবন্ধ এন্ধাৰেৰে হাস্তাহানাৰ সুৰভি যেতিয়া উৰি আহে, গোপনে গোপনে মই সেই পৰলৈকে তোমাৰ কাষতে ৰৈ থাকোঁ। মোৰ সপোনত এটা চঞ্চল হৰিণা পোৱালী উৰে ৰাতি দেউদি থাকে। মোৰ সপোনত এটা চঞ্চল হৰিণা পোৱালী উৰে ৰাতি দেউদি থাকে। উভতি যে মই আহিব নোৱাৰোঁ। দীক্ষাৰ আহত দিন, শূন্যেৰে জঁপিয়াই কোন মায়াবী হৰিণ? কালি ৰাতি মোৰ এক তিল টোপনি নাছিল, কালি ৰাতি মোৰ এক তিল টোপনি নাছিল। মুগ্ধ নিয়তিৰ কোলাত আকাংক্ষাৰ বীজ, নক্ষত্ৰৰ চক চক চকু, সোঠা মাতিল ৰাতিৰ গাত জলত গম্ভীৰ হৰিণৰ মাত, সগৰ্বে বিলীন। মোৰ এক তিল টোপনি নাছিল, হাতৰ মুঠিত মোৰ দুখৰ ডালিম।